আজি চাৰিদিন কাৰণে আহিছোঁ আচলতে, পিছদিনা নাহিলোঁ। আৰু ৰূপৰ কথা কি ক'ম, আহি মোৰ লগতে থাকে প্ৰত্যেকটো কামত, এজন প্ৰধান সৈনিক বুলি ক'ব লাগিব। চ' এইটো আকস্মিক এটা ঘটনা, আৰু মই ইয়াত নাছিলোঁ, মই গৈছিলোঁ অপাৰেশ্যন। যোৱাৰ আগৰ তিনিদিন সি মোৰ লগতে আছিলে ষ্টুডিঅ'ত। চ' তাৰ স্মৃতিটো সদায় থাকিব আমাৰ লগত, আৰু সি ভাল ভাল কামত সদায় আমাক সহযোগ কৰিছিলে, সেইটো আমি এতিয়া মিছ কৰিম আৰু সদায় মনত ৰাখিম মোৰ ওপৰত। থেংক ইউ। মই তিনিদিন মোৰ লগতে আছিলে, তাৰপিছত মই অপাৰেশ্যন গুচি গ'লোঁ। তাৰপিছত মই যিদিনা ৰাতি ঘূৰি আহিছোঁ সেইদিনা সি হস্পিটেলাইজ হৈছে, মই ৰাতিপুৱাহে খবৰটো পালোঁ। চ' অলৰেডি তাক লৈ আহিলে ইয়ালৈ, সেইকাৰণে মই চাৰিদিন তিনিদিন ৰৈ দিলোঁ আৰু, বোলো চাৰিদিন পিছত যাম। চ' আজি সেইকাৰণে আহিছোঁ, আকৌ আহিম, মই 27 তাৰিখে শ্ৰাদ্ধত আহিম এবাৰ। সেইটো আমি প্লেন কৰিছোঁ, এতিয়া কৰি দিব লাগিব। মাৰ্চত তাৰ বাৰ্থডে ৰিলিজ কৰিম বুলি কৈছে। চ' শেখৰ আৰু মই কথা পাতিছোঁ, আমি অতি শীঘ্ৰে গানটো কৰি ৰেডি কৰি দিম। আছিলে তাৰ লগৰকেইটা আছে এতিয়া আমাৰ লগত, আমি কথা পাতি ল'ম কি কৰিব পাৰোঁ, চাওঁ কৰিম যিমানখিনি পাৰোঁ, চাওঁচোন চিন্তা কৰি চাওঁ। থেংক ইউ। থেংক ইউ।